Hello everyone, welcome to ProbhatZoo. মই আজি আপোনালোকৰ কাৰণে লৈ আহিছো এটা ইনসেক্ট আৰু ইনসেক্টৰ নাম হৈছে Katydid. ইয়াক মই 5 জুনতে পাইছিলো আৰু ভিডিও বনা হোৱা নাছিল. আজি ফাইনালি ভিডিও হিচাপে আপোনালোকলৈ আগবঢ়াইছো. কেনেকুৱা লাগিলে চাই জনাব. আজি হল সানডে অৰ্থাৎ 16 জুলাই আৰু ৰাতিপুৱা অকণমান কাম এটা আছিল. তাকে অলপ কামৰ কাৰণে ওলাই গ'লোঁ. এনেকৈ অকণমান ভিডিঅ'ত নিজকে ওলাই চালোঁ কেনেকুৱা লাগে আৰু ইনচেক্টটোৰ বিষয়ে মই ক'বলৈ চেষ্টা কৰিম এতিয়া অলপ কি হয়. এইটোৱে হৈছে সেই ইনচেক্টটো যাক Katydid বুলি কোৱা হয় আৰু ইয়াৰ এটা নাম আছে বাছ ক্ৰিকেট আৰু জনা যায় লং হৰ্ণ গ্ৰাছহপাৰ. আপোনালোকে মন কৰিছে চাগে ইয়াৰ যি ই দেখিবলৈ মানে কেনেকুৱা হয়, ইয়াৰ উইংছকেইখন অৰ্থাৎ পাখিকেইখন পাতৰ দৰে অৰ্থাৎ ই গছপাতৰ লগত মিমিক কৰিব পাৰে. Katydidবিলাক নকটাৰ্নেল হয় অৰ্থাৎ ইহঁতি ৰাতিহে হাইলি এক্টিভ হয়. Katydidবিলাক গ্ৰাছহপাৰৰ সৈতে দেখা থাকে, সেইকাৰণে ইহঁতক কি কোৱা হয়, টেকনিকেলি গ্ৰাছহপাৰ বুলিয়ে কোৱা হয়, কিন্তু ইহঁতৰ কিছুমান ডিফাৰেঞ্চ আছে. গ্ৰাছহপাৰ অৰ্থাৎ ফৰিং, ইয়াক চাগে অসমীয়াত ফৰিং বুলিয়ে জনা যায়, কিন্তু মই সঠিককৈ নাজানো. কোনোবাই যদি জানে কি বুলি জনা যায় প্লিজ কমেণ্ট কৰি জনাব. ইয়াৰ কিছুমান ডিফাৰেঞ্চ আছে গ্ৰাছহপাৰ লগত, গতিকে এই ডিফাৰেঞ্চখিনি মই স্ক্ৰীণত দেখুৱাই দিম, আপোনালোকে চাই ল'ব. Katydid মই ৰাতি পাইছিলোঁ, যিহেতু Katydidবিলাক ৰাতিয়ে ওলায়, ৰাতিয়ে এক্টিভ হয় ইহঁতি, সেইকাৰণে নকটাৰ্নেল হয় ইহঁত. আৰু ইহঁতি নকটাৰ্নেল হোৱা হেতুকে ৰাতি কিছুমান ইনচেক্ট ওলায় যিবিলাক ইহঁততকৈ আকাৰত সৰু হয়, সেই ইনচেক্টবিলাকক কি কৰে ইহঁতি খায়, গতিকে ইহঁতক কাৰ্নিভৰাছ বুলি ধৰা হয় কিছুমান স্পেচিছ. Katydidবিলাকক গ্ৰাছলেণ্ড আৰু ওখ গছবিলাকতে পোৱা যায় আৰু সেউজীয়া হোৱাৰ কাৰণে ইহঁতি গছৰ পাতৰ সৈতে মিলি থাকে. যিহেতু বৰ্তমান সময়ত আমাৰ অসমত খেতিপথাৰৰ ছিজন চলি আছে আৰু এই শস্যবোৰ যেতিয়া ডাঙৰ হ'ব তেতিয়ালৈ ভেৰাইটি অফ গ্ৰাছহপাৰ পোৱা যাব আৰু তেতিয়ালৈ মই গ্ৰাছহপাৰৰ ভিডিঅ' আৰু বনাম আৰু হয়তো Katydidও আৰু তেতিয়ালৈ পোৱা যাব কিছুমান বেলেগ বেলেগ ধৰণৰ. আৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব. এইটো এটা Katydid হয় আৰু ইয়াক কিন্তু মই মৰ্ণিং টাইমত পাইছিলোঁ অৰ্থাৎ ডে টাইমত পাইছিলোঁ. ই কিন্তু ৰখি আছিলে আৰু মই ভিডিঅ' কৰি ৰাখিলোঁ এনেকৈ.